মাই ডেয়াৰ ভিউাৰ্ছ ৱেলকাম মই প্ৰসিনজিৎ আজি মই এই ভিডিঅ'টোত ক্লাছ টেনৰ চেপ্টাৰ ফৰটিন পৰিসংখ্যা এক্সাৰচাইজ ফৰ্টিন পইণ্ট টুৰ বহুলোকৰ বিষয়ে আলোচনা কৰিম কুৱেশ্যন নম্বৰ ওৱানটো ছ'লভ কৰি দিয়া হ'ব ভিডিঅ'টো সম্পূৰ্ণকৈ চালে বুজিবলৈ সুবিধা হ'ব মাই ডেৰ ষ্টুডেণ্টছ আজি আমি ক্লাছ টেনৰ ফৰ্টিন পইণ্ট টু এক্সাৰচাইজ বহুলোক আমি আজি বহুলোক উলিয়াবলৈ শিকিম নাম্বাৰ ওৱানটো আছিলে এবছৰত এখন চিকিৎসালয়ত ভৰ্তি হোৱা ৰোগীৰ বয়স তলৰ তালিকাত দেখুওৱা হ'ল ইয়াত বয়সটো দিছে বছৰত ইয়াত ৰোগীৰ সংখ্যা ওপৰত দিয়া তথ্যৰ মাধ্য আৰু বহুলোক উলিওৱা তাৰমানে কি এই তথ্যৰ ব্যৱহাৰ কৰি আমি মাধ্য আৰু বহুলক উলিয়াব লাগে ইয়াৰ আগৰ ভিতৰত আমি মাধ্য উলিয়াবলৈ শিকিছোঁ সেয়েহে আমি আজি বহুলক উলিয়াব শিকিম আজি আমি এই তথ্যৰ সহায়ত বহুলোক উলিয়াম বহুলক উলিয়াব হ'লে আমি প্ৰথমে যি তালিকাখন দিয়ে এই তালিকাখনৰ পৰা সৰ্বোচ্চ বাৰংবাৰ আদৰটো আমি বিচাৰি উলিয়াব লাগে ইয়াত বাৰং্বাকেইটা দিয়া আছে ইয়াত ছিক্স ইলেভেন টুৱেণ্টি ওৱান টুৱেণ্টি থ্ৰী ফৰ্টিন ফাইভ সৰ্বোচ্চ মানে আটাইতকৈ ডাঙৰ বাৰম্বাৰটো কোনটো আমি লিখিলোঁ টুৱেণ্টি থ্ৰী তেনেহ'লে সৰ্বোচ্চ বাৰম্বাৰটো কিমান পালোঁ আমি টুৱেণ্টি থ্ৰী আমি ইয়াত কি লিখিম ইয়াত সৰ্বোচ্চ বাৰম্বাৰত আমি কিমান পালোঁ টুৱেণ্টি থ্ৰী তাৰপিছত আমি কি ওলাব লাগে বহুলোক শ্ৰেণী বহুলোক শ্ৰেণী মানে কি সৰ্বোচ্চ বাৰম্বাৰত থাকে যে তাৰ শ্ৰেণীটি হ'ল বহলোক শ্ৰেণী কিমানত পাইছিলোঁ থাৰ্টি ফাইভ টু ফৰ্টি ফাইভ থাৰ্টি ফাইভ টু ফৰ্টি ফাইভ ইয়াৰ পিছত উলিয়াব লাগে বহুলোক শ্ৰেণীৰ নিম্নসীমা তাৰমানে আমি যে বহুলোক শ্ৰেণী পালোঁ থাৰ্টি ফাইভ টু ফৰ্টি ফাইভ ইয়াৰ প্ৰথমটো হ'ল নিম্নসীমা এইটো হ'ল উচ্চসীমা আমি কি লিখিব লাগে নিম্নসীমা নিম্নসিমাটো কিমান থাৰ্টি ফাইভ নিম্নসীমা আমি কী কৰিব লাগে এল তার বহুলক শ্ৰেণীৰ শ্রেণীদৈর্ঘ্য শ্রেণীদৈর্ঘ্য মানে এইচ শ্রেণীদৈর্ঘ্য মানে কি এই যে বহুলোক শ্রেণী পালো ইয়ার মাজ ব্যবধান কি থার্টি ফাইভ টু ফর্টি ফাইভ কি ব্যবধানত আছে কিমান হব টেন হব নহয় জানো যদি অসুবিধা হয় ইয়াৰ উচ্চ পৰা নিম্ন সামাত আমি যদি বিয়োগ করে দেবো তো আমি শ্ৰেণীটো পাই যাওঁ তেনেকৈ ফৰ্টি ফাইভৰ পৰা থাৰ্টি ফাইভ বিয়োগ কৰিলে কিমান পাম টেন টেন হ'ব তাৰপিছত বহুলোক শ্ৰেণীৰ বাৰম্বাৰতা এইটো এফ ওৱানৰে সূচীত কৰে এফ ওৱান বহুলোক শ্ৰেণীৰ বাৰম্বতা মানে কি আমি বহুলোক শ্ৰেণীটো কিমান বাৰম্বাৰটো কিমান পাইছিলোঁ টুৱেণ্টি থ্ৰী ইয়াৰ পিছত বহুলোক শ্ৰেণীৰ পূৰ্বৱৰ্তী শ্ৰেণীৰ বাৰম্বাৰতা ইয়াক এফ জিৰো ধৰা হয় পূৰ্বৱৰ্তী মানে আগৰ আমি বহুলোক শ্রেণী টুয়েন্টি থ্রি পাল আগরটুক কি বলে কয় এফ জিরো অর্থাৎ বহুলোক শ্রেণীর পূর্ববর্তী শ্রেণীর বারম্বাত কিওয়ান আগর টুয়েন্টি ওয়ান ইয়ার পিছত বহুলোক শ্রেণীর পরবর্তী শ্রেণীর বারম্বরটা মানে এফ টু এটা সূচিত করা হয় পরবর্তী মানে পিছরটু এই হল বহুলক শ্রেণীর বারম্বত সর্বূচ্যটু ইয়ার এফ জিরো আর পিছরটুক কি কয় এফ টু বা পরবর্তী কিমান আছে ফৰটিন এতিয়া আমি বহুলোক উলিয়াব লাগে বহুলোক মানে মোৰ বা বহুলোক একেই কথা ইয়াৰ সোতৰটো হ'ল এল প্লাছ এফ ওৱান মাইনাছ এফ এফ জিৰ' বাই টু ইন টু এ ফ আই মানে এফ ওৱান মাইনাছ এফ জিৰ' মাইনাছ এফ টু ইন টু এইচ পেকেটৰ পিছত প্ৰথমে আমি এলৰ মানুহ বহাব লাগে এলমানটো কিমান আছিলে ইয়াত কিমান পাইছিলোঁ আমি থাৰ্টি ফাইভ থাৰ্টি ফাইভ বহালোঁ প্লাছ বেকেট দি দিলোঁ এফ ওৱান কিমান আছিলে এফ ওৱানটো আছে টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰী বহালোঁ মাইনাছ এফ জিৰ' এফ জিৰ' কিমান আছে টুৱেণ্টি ওৱান টুৱেণ্টি ওৱান বাই

তাৰপিছত কি কৰিব লাগিব আমি থাৰ্টি ফাইভ বঢ়ালোঁ প্লাছ দিলোঁ টুৱেণ্টি থ্ৰীৰ পৰা টুৱেণ্টি ওৱান মাইনাছ কৰি কিমান হ'ব টু টু বঢ়াই দিলোঁ এতিয়া টুৰ লগত টুৱেণ্টি থ্ৰী যদি পূৰণ কৰি কিমান পাম তিনিটুগুণ ছয় দুটুগুণ চাৰি ফৰ্টি ছিক্স আৰু এই দুটা যিহেতু টুৱেণ্টি ওৱানৰ আগতো মাইনাছ আছে ফৰ্টিনৰ আগতো মাইনাছ আছে আমি যদি মাইনাছ দুটা প্লাছ কৰিলোঁ চাইনটোকে হ'ব মাইনাছ কিমান হ'ব ছয় পাঁচ দুই দু থার্টি ফাইভ ইন্টু টেন তারপর কী হল থার্টি ফাইভ প্লাস টু ফর্টি সিক্সরপ্র থার্টি ফাইভ বিয়োগ করলে কি হব মাইনাস করলে সিক্সরপর ফাইভ গুলো ওয়ান ফোর থ্রি গুলো ওয়ান ইন্টু টেন এটা আমি কি করবো থার্টি ফাইভ প্লাস টেন টু ইন্টু করলে কেমন তথা বিশ বাই ইলেভেন কি বল থার্টি ফাইভ প্লাস আমি যদি টুয়েন্টি ইলেভেন করে কিমান পাম আমি করে চেন্টি আমি ইলেভেন লাগে করবেন কি যাব এবার কিমান টাইম যাব আগ এইটি এইট এইটি এইট টু আমি ওৱান পইণ্ট এইট লিখিব পাৰোঁ কি লিখিলোঁ ওৱান পইণ্ট এইট আমি প্লাছ কৰি কিমান থাৰ্টি ফাইভ মানে থাৰ্টি ছিক্স পইণ্ট এইট এইটো হ'ল বহুলোক মাই ডিয়াৰ ভিউৰ্ছ ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত ফৰ্টিন পইণ্ট টুৰ দুই নম্বৰ গণিতটো বুজাবলৈ চেষ্টা কৰা হ'ব থেংক ইউ